আজমলৰ সৈতে খুল্লম খুল্লা প্ৰেম কাহিনী সদৰি কৰিলে তৰুণ গগৈ। আজমলৰ সৈতে মোৰ প্ৰেম হৈছে, মই লুকাই লুকাই প্ৰেম নকৰোঁ, মুকলিকৈ কৰোঁ বুলি মন্তব্য তৰুণ গগৈৰ। ৰাজ্যসভাৰ বাবে হোৱা কংগ্ৰেছ আইডিএফৰ মিত্ৰতা 2021তো অব্যাহত থাকিব বুলি মন্তব্য গগৈৰ। তৃতীয়খন আসনৰ বাবে কংগ্ৰেছৰ বাহিৰৰ প্ৰাৰ্থীক উমৈহতীয়া প্ৰাৰ্থীৰূপে আগবঢ়াব। কংগ্ৰেছৰ প্ৰস্তাৱলৈ আজমলেও সমৰ্থন আগবঢ়াইছে বুলি মন্তব্য গগৈৰ। আনহাতে পুনৰবাৰ উমৈহতীয়া প্ৰাৰ্থীৰূপে প্ৰতিদিনৰ স্বত্বাধিকাৰী জয়ন্ত বৰুৱাৰ নাম লয় তৰুণ গগৈয়ে। মই আই এম কোৱাইট কনফিডেণ্ট যে আমাৰ এটা আণ্ডাৰষ্টেণ্ডিং হ'ব বুলি মোৰ বিশ্বাস। আৰু পৰহিও মই বৰদৰ লগত কথা পাতিছিলোঁ, কোন কেণ্ডিডেট হ'ব কি হ'ব সেইটো বেলেগ বস্তু, কিন্তু মই এনেই জেনেৰেল কথা পাতিছিলোঁ ফোনত বেছি নহয়। আজি যিহেতু আমাৰ লিডাৰসকল গৈছে, নিশ্চয় কথা পাতিব, আৰু এইটো মই আই এম 100% চিয়'ৰ যে চাম চৰ্ট অফ এটা আমাৰ আণ্ডাৰষ্টেণ্ডিং হ'ব আৰু আমাৰ এজন আমি কমন কেণ্ডিডেট উলিয়াবলৈ আমি সমৰ্থ মানুহ। আমি এলায়েন্সৰ কথা পাতিছোঁ, ফাইনেলটো আকৌ পি চি চি প্ৰেচিডেণ্ট এ আই চি চি ছেক্ৰেটেৰী হ'ব লাগিবতো, সেইটো মোৰ লগতে কি কয় হৈছিল, সেইকাৰণে তেওঁৰ পৰা মই যিটো বুজিছোঁ হি ইজ উইলিং, এই কথাটোহে মই ক'ব বিচাৰোঁ, কাৰ বিৰোধিত হি ইজ উইলিং টু হেভ এ কমন কেণ্ডিডেট, এই কথাটোৱে মই বিচাৰোঁ, তেওঁ উইলিং টু পুট আপ এ কেণ্ডিডেট যাতে যিজন কেণ্ডিডেট কাৰ বিৰোধী হ'ব, যিজন ছিকুলাৰিজিমত, দুটাই বস্তু, ছিকুলাৰিজিমতো বেছ লাইকলি 90% এজন কমন কেণ্ডিডেট, এজন বুদ্ধিজীৱী এজন, বা যিসকল কাৰ বিৰোধী ছিকুলাৰ পাৰ্টি, সেই প্ৰগ্ৰেছিভ যাৰ আউটলুক সেই তেনে এজন প্ৰাৰ্থী হ'ব বুলি মই দিয়া হৈছে। নহয় মই কৈছোঁ যে যিসকলে কা আন্দোলন নকৰিবও পাৰে, হেৰিয়েতো আন্দোলন কৰা নাই, জয়ন্ত বৰুৱাই ক'ত কৰিছে, তেওঁৰতো নামটো আহিছে। মই কৈছোঁ যে জেনেৰেল জয়ন্ত বৰুৱাইটো কা আন্দোলন কৰা মই দেখা নাই, নহয় জানো, নহয় বাকীকেইজনে কৈছে, এজনটো চৌধুৰীকোটো মই দেখা নাই, কিৰণ চৌধুৰীৰ নামটো মই কৈছোঁ। এই হেমন্ত বিশ্ব শৰ্মাই চব মানে কনফিউজ কৰি আছে, ভয় খাই আছে হেমন্ত বিশ্বই, জানিছে আমি জিকিম, তেওঁৰ অংকটো এতিয়া ফেল মাৰি আছে, দিল্লীত যি কৈছিলে মই তিনিটা জিকাই দিম, এতিয়া সেইটোত ভয় খাই এতিয়া এইবোৰ কনফিউজ কৰি আছে, যে ভয় খুৱাই দিছে যে এওঁক ভোট দিলে আমাক মানে মাফেই নকৰে অসমৰ জনতা। সলনিটো হৈছে, সমনি লাগিবই হ'ল, আগৰ UDFৰ লগত মই অপোজ কৰিছিলোঁ আৰু ডেক ডেক কৰিছিলোঁ, আমি কি কয় ভিতৰি ভিতৰি নকৰোঁ, প্ৰেম কৰিলোঁ মই দেখা দেখি কৰোঁ, মই লুকাই চুকৈ প্ৰেম নকৰোঁ, বুজিছানে, এতিয়া বৰদৰ দিনত মোৰ প্ৰেম হৈছে বুলি কোৱা।